আলি আই লৃগাং উৎসব য'ত নেকি আমাৰ স্বকীয়তা বৈশিষ্ট্যতা আৰু পৰম্পৰা ৰক্ষা কৰি পেলায় সৰ্বভাৰততে সৰ্বসমতে ফাগুণৰ প্ৰথম বুধবাৰটোতে আমাৰ বীজ ৰূপত কাৰ্যসূচী হয় য'ত নেকি আলি আয়ে আলি মানে হ'ল বীজ লৃগাং মানে হ'ল ৰোপণ আৰু সেই আলি আই ৰূপণ কাৰ্যসূচীতে আজি আমি গোটেই সৰ্বভাৰততে সৰ্বসমতে হিচাপতে আমি যোৰহাট মিচিং কাৰবাৰ সৈজনত আমাৰ যিটো নেকি মুৰংলত্তা বুলি কয় শংকৰপুৰ মুৰংলত্তা মিচিং কাৰবাৰৰ সেই মুৰংলত্তাটো আজি আমি পৰম্পৰাগতভাৱে সকলোৱে যোৰহাটবাসী ৰাইজে মিলি পেলাই আমি সেই উৎসৱটো আমি উদযাপন কৰিছোঁ আৰু সেইটো লৈ পেলাই আজি সকলো অসমবাসী ৰাইজক আমাৰ মিচিং ৰাইজক সকলো ৰাইজকে আমি এই উৎসৱৰ যোগেদিয়ে সকলোকে আমি অভিজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকলৈ।